কিছুদিন পূৰ্বলৈ দপদপাই থকা একালৰ প্ৰবল প্ৰতাপী মন্ত্ৰী গৌতম ৰয়ক দুবাৰকৈ জেৰা চলালে অসম আৰক্ষীয়ে। অসম আৰক্ষীৰ কাহিলিপাৰা স্থিত বিশেষ শাখাত অতি গোপনে দুবাৰকৈ জেৰা চলালে প্ৰাক্তন মন্ত্ৰীগৰাকীক। APSC কেলেংকাৰীৰে কি সম্পৰ্ক প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়ৰ? কিয় দুবাৰকৈ জেৰাৰ সন্মুখীন হল প্ৰাক্তন মন্ত্ৰীগৰাকী? আৰু কিমান গ্ৰেপ্তাৰ হবলৈ বাকী APSC প্ৰাৰ্থী? প্ৰাগ নিউজক জনালে তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেছাৰে। প্ৰথমেই চাওক এই ফটোখনলৈ। একালৰ প্ৰবল প্ৰতাপী মন্ত্ৰী গৌতম ৰয়ে হতসংগ বিহাৰৰ দুজন লোকৰ সৈতে কিবা কথা পাতিছে, আৰু প্ৰাক্তন মন্ত্ৰীজনৰ সোঁহাতে থিয় হৈ আছে কলংকিত ৰাকেশ পাল। এইবাৰ চাওক এই ফটোখনলৈ। ৰাকেশ পালৰ পলাতক ভাতৃ ৰাজীৱ পালৰ সৈতে আহাৰ গ্ৰহণ কৰিছে বৰাকৰ সম্ৰাট গৌতম ৰয়ে। এই দুখন ফটো মাত্ৰ উদাহৰণহে। কল লিষ্টেও উদঙাইছিল ৰাকেশ পালৰে গৌতম ৰয়ৰ সুসম্পৰ্কৰ তথ্য, যাৰ বাবে ডিব্ৰুগড় আৰক্ষীয়ে অতি গোপনে দুবাৰকৈ জেৰা চলাইছিল প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়ক। আগতে আমি দুবাৰ তেখেতক মাতি আমি সোধপোছ কৰিছোঁ প্ৰয়োজন হ'লে আকৌ আমি মাতিম আৰু ফাৰ্ডাৰ আমি ইণ্টাৰগেট কৰিম, ইনভেষ্টিগেট কৰিম এই মেটাৰটো। প্ৰয়োজনত আকৌ জেৰাৰ সন্মুখীন হ'ব প্ৰাক্তন মন্ত্ৰী গৌতম ৰয়। শেহতীয়াকৈ ফৰেঞ্চিকৰ আন এখন দীঘলীয়া তালিকা লাভ কৰিছে তদন্তকাৰী ডিব্ৰুগড় আৰক্ষীয়ে, য'ত ফৰেঞ্চিকে পুনৰবাৰ স্পষ্ট কৰিছে কেইবাটাও উত্তৰ বহিৰ বিসংগতি। তালিকাত আছে 20জনকৈ ৰাজপত্ৰিত বিষয়াৰ নাম। বিসংগতিপূৰ্ণ 20জন প্ৰাৰ্থীক শীঘ্ৰেই বিশেষ শাখালৈ তলব কৰিব ডিব্ৰুগড় আৰক্ষীয়ে। আমি দুদিনমান আগত ৰিপৰ্ট এটা পাইছোঁ, তাত আমাৰ কিছুমান কেণ্ডিডেটৰ বহিৰ বিসংগতি আমি পাইছোঁ। 2-3 তাৰিখে আৰু এটা ৰিপৰ্ট পাম। এতিয়া আমি ডিকোডিং কৰি আছোঁ, আমি কোড নম্বৰতে বহীবিলাক পাওঁ, গতিকে সেইটো ডিকোডিং আমি কৰি আছোঁ। নাম আৰু ৰোল নম্বৰখিনি পাম, তেতিয়া আমি তেওঁলোকক মাতিম। আমি ইফালে পূৰ্বে গ্ৰেপ্তাৰ হোৱা একাংশ প্ৰাৰ্থীৰ অভিভাৱকে ব্যাঘাত জন্মাইছে তদন্ত প্ৰক্ৰিয়াত। সেইসকল অভিভাৱকো আহিব তদন্তৰ আওতালৈ। জেৰাৰ সন্মুখীন হ'ব পাৰে প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাও। কৰি আছোঁ, কিছুমানে আমাৰ এই ইনভেষ্টিগেশ্যন প্ৰচেছটো ব্যাঘাত কৰাৰ চেষ্টা কৰিছে আৰু তেওঁলোকৰ বিৰুদ্ধে নিশ্চয় আমি আগবাঢ়িম। লগতে কাৰাগাৰৰ ভিতৰত 33 প্ৰাৰ্থীক কৰা জেৰাত বহু নতুন নাম পোহৰলৈ অহা বুলিও ক'লে তদন্তকাৰী বিষয়া সুৰজিৎ সিং পানেছাৰে। সেই সকলো সম্প্ৰতি নিৰীক্ষণ কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। ডিব্ৰুগড়ৰ পৰা হোমেন ফুকনৰ সহযোগত সমৰজ্যোতি শৰ্মা, ৰিপৰ্ট প্ৰাগ নিউজ।